এটা হিজাই সং জয়ত আমি যত হলো দিয়া মজা খুলিছে দে ধুনীয়া হৈছে দেই মজা হ'ল মই হ'ব সৰু ল'ৰা ছোৱালীক অন্যান্য কেলা কিতাপৰ শিক্ষা দিব লাগে খানা বনোৱা শিকাব লাগে চাগে পোৱালিৰ পৰা যাতে বেলেগত থাকিলে নিজৰ খানাটো নিজে অন্তত বনাই ল'ব পাৰে মাষ্টাৰ চেফৰে যে পোৱালি পোৱালি কিছুমান হয় যে মাষ্টাৰ চেফ জুনিয়ৰ কিমান পোৱালিখিনি ইমান মজা খানা বনায় বনায় অঁ আজি নেলাগে খাব মই খাওঁ জানো বাবা সৰু সৰুহে পটককে এখন মুখত দিয়া মানে এবাৰ মুখত দিওঁতে যাবই নদলিয়াই দলিয়াব নাপাওঁ এনেকা এনেকা শব্দ কয় ন কোনে এনেকে দলিয়াই দে এ মজা মোবাইলত চাই চাই চব নোৱাৰিম নহয় সেনেকে কি কোৱা নিচিনা